নমস্কাৰ বন্ধুসকল, জংকি ট্ৰেডাৰ্ছ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি 30 তাৰিখ 9 মাহ 2022 চন। আজি এই মাহৰ শেষৰটি ট্ৰেড মই আজি কৰিছিলোঁ। আজি আপোনালোকক বেটুপাতত দেখুৱাৰ দৰেই মই আজি এই ট্ৰেডটোত সুন্দৰভাৱে এটা ধুনীয়াকৈ এটা ডিচেণ্ট প্ৰফিট মই লাভ কৰিলোঁ। আৰু আপোনালোকক এটা অনুৰোধ জনাইছোঁ, বহু লোকে মোৰ ভিডিঅ' চাইছে কিন্তু আপোনালোকে লাইক নকৰে, কমেণ্টো নকৰা হৈছে। আপোনালোকে লাইক কমেণ্ট কৰিলে অলপ সাহস পাওঁ আৰু মোৰ ভিডিঅ'বিলাক চাই থকা যেন অনুভৱ হয়। তেতিয়া আৰু ভালদৰে বনাবলৈ আৰু কিছুমান তথ্য আপোনালোকক দিবলৈ মন যায়। আশা কৰোঁ এই কথাষাৰ আপোনালোকে এবাৰ শুনিব আৰু লাইক কমেণ্ট কৰিব। যিহেতু আজিৰ দিনৰ মোৰ ট্ৰেডটো এনেকুৱা ধৰণৰ আছিলে, যিহেতু আজিও ট্ৰেডটো মোৰ চিয়'ৰ শ্বৰ্ট আছিলে আৰু স্কেল্পিং আছিলে। যিহেতু চিয়'ৰ শ্বৰ্ট থকাৰ বাবে মই কোৱান্টিটিটো বহুত হাই লৈছোঁ। যিহেতু আজিৰ কোৱান্টিটি মোৰ প্ৰায় 500 আপোনালোকে দেখিছে আৰু মই 9:30 এক্সিকিউট কৰিছিলোঁ আৰু 9:40 প্ৰায় 10 মিনিটত মই ট্ৰেডটো এক্সিট কৰিলোঁ। আৰু 10 মিনিটত এক্সিট কৰাৰ পিছত মোৰ পজিশ্যনত লাভ হ'ল মোৰ 35,838 ৰুপিজ। মানে মোৰ আজি প্ৰায় মোটামুটি 36,000 টকাৰ মোৰ আজি প্ৰফিট হৈছে। কিন্তু এটা ইণ্টাৰেষ্টিং কথা যে 37,300টো দিনৰ শেষলৈকে 1,510 টকা, প্ৰায় 1,510 টকা হ'লগৈ। যদি এইটো মই হোল্ডিং কৰিলোঁ হয় দিনৰ শেষলৈকে, মই হয়তো আজি যথেষ্ট বহু ডাঙৰ এটা প্ৰফিট সংগ্ৰহ কৰিব পাৰিলোঁ হয়। কিন্তু মাৰ্কেটখন তেনেকুৱা নহয় আৰু সকলোৰে চাইক'লজি একেই নহয়, সকলোৰে বেলেগ বেলেগ। আপোনালোকে আজি মাৰ্কেটখন এবাৰ মন কৰক যে মাৰ্কেটখন পুৱাই ফ্লেট অ'পেন হৈ আপোনালোকে দেখিছেনে, পুৱাৰ পৰাই প্ৰথম কেণ্ডেলডাল ৰেড ফৰ্ম কৰি মানুহক কনফিউজন কৰাই কণ্টিনিউৱাছলি এটা গ্ৰীণ কেণ্ডেল বনাই মাৰ্কেটখন বহুশ ওপৰলৈ গুচি গ'ল। আপোনালোকক যদি মই 3 মিনিট চাৰ্টলৈ নিওঁ বা মই 1 মিনিট চাৰ্টলৈ নিওঁ, তেতিয়া আপোনালোকে ধৰিব পাৰিব যে আজি মাৰ্কেটখন কেনেকুৱা ধৰণৰ আছিলে। ইয়াৰ লগতে আপোনালোক সকলোকে আগন্তুক শাৰদীয় দুৰ্গা পূজাৰ আপোনালোক সকলোকে অভিনন্দন জনালোঁ। আশা কৰোঁ আপোনালোকৰ পূজাটো সকলোৰে ভালে ভালে যাওক। আৰু মই আপোনালোকক ইয়াত দেখাই দিম যে 9:30 কেণ্ডেলডাল আছিলে এইডাল কেণ্ডেলত মই এণ্ট্ৰি হৈছিলোঁ আৰু 9:40 এইডাল কেণ্ডেলত মই এক্সিট কৰিছিলোঁ। মোৰ টাৰ্গেটটো আছিলে মাৰ্কেট অ'পেন যোনটো হৈছিলে, মাৰ্কেট যিহেতু এইটো পইণ্টছত অ'পেন হৈছিলে, সেইকাৰণে মোৰ প্ৰথম টাৰ্গেটটো এয়াই আছিল। আৰু যিহেতু আজি শুক্ৰবাৰ আৰু ইমান গোটেই মাহটো মই যেদিনেই ট্ৰেড কৰিলোঁ, অকল এদিন মোৰ লছ হৈছিলে 8,000 কিমান, বাকীকেইদিন মই সুন্দৰ প্ৰফিট লাভ কৰিছোঁ। আৰু মোৰো মন নাই পূজাটো ভালকৈ যাওক, সেইকাৰণে ময়ো এই ট্ৰেডটোৰ পৰা এক্সিট কৰি দিলোঁ। যদিও মই ইয়াৰ পৰা মই সেই আজিৰ দিনৰ হাইটোলৈকে মই টাৰ্গেট ল'ব পাৰিলোঁ হয়, কিন্তু মাৰ্কেটৰ চিটুৱেশ্যন বা সেইটো সময়ত তেনেকুৱা ধৰণৰ চাইক'লজি বা কেনেকুৱা ধৰণৰ আছিলে সেইটো সম্পূৰ্ণ বেলেগ। যিহেতু আপুনি মাৰ্কেটখন আফটাৰ মাৰ্কেট আপোনাৰ যথেষ্টখিনি বেলেগ হয়, আৰু যেতিয়া মাৰ্কেটখন চলি থাকে, যেতিয়া আপোনাৰ ট্ৰেডটো লাগি থাকিব, তেতিয়াও আপোনাৰ চাইক'লজিটো যথেষ্টখিনি চেঞ্জ হৈ যায় বা বহু ধৰণৰ বেলেগ ধৰণৰ এটা চাইক'লজি হৈ যায়। আপোনালোকক এইখিনি জানিবৰ বাবে, এইখিনি শিকিবৰ বাবেই কিছুমান ট্ৰেডিঙৰ ৰুলছ ৰেগুলেশ্যন এইবিলাক মানে এটা ফৰ্মেট বনাব লাগে। যিহেতু আপুনি কইন এটা যদি টছ কৰে, হেড ওলালে বা টেইল ওলালে, হেড যদি 5 বাৰ ওলায়, টেইলো 5 বাৰে ওলাব। আপোনাৰ মানে যিকোনো এটা ট্ৰেড আপুনি এক্সিকিউট কৰাৰ পিছত 50% লাভ হোৱাৰ চান্স থাকে, 50% লছ হোৱাৰো চান্স থাকে। সেইকাৰণে তাক যদি প্ৰপাৰভাৱে ডিচিপ্লিনত এটা ৰুলছৰ মাজত যদি লোৱা হয়, তেনেহ'লে
যথেষ্টখিনি 70 to 80% চান্স থাকে যে আপুনি ট্ৰেডটোত উইন কৰিব আপোনালোকে নিজে বৰ্তমান দেখিছে মোৰ মাহটোত অকল এটা ষ্টপ লছ আৰু আপোনালোকক মই জনাই দিওঁ যে মোৰ একুৰেচিটো বহুত বেছি হাই মোৰ সেই কাৰণে মোৰ টাৰ্গেট বিলাক সৰু সৰু কাৰণ মোৰ এইটোৱে মোৰ যেটো ফৰ্মুলা মই নিজে বেক টেষ্টিং কৰিছো যেতিয়া প্ৰথমতে বেক টেষ্টিং কৰিছো 33 দিন কন্টিনিউ ট্ৰেড 33 দিন কন্টিনিউ ট্ৰেড লাভ হৈছে অকল মাত্ৰ দুদিন লছ হৈছে আৰু মোৰ লছটো হৈছিলে কিমান মোৰ যোনটো লিমিটেড হয় ডেইলি লিমিট হয় হিমানটোত এতিয়া মই সেই সেটআপটোত এইটো সেটআপত মই ইমানখিনি বুজি ললো যে মই ইয়াত যদি মই হাই প্ৰফিট এক্সপেক্টেশন কৰো তেনে হলে মই কোনোবা নহয় কোনোবা এদিন মই এই প্ৰফিটটো মই উলিয়াব নোৱাৰিম বা ইমানখিনিত মই বুক কৰিব নোৱাৰিম যেহেতু মোৰ জিটো মানে ৰিস্ক ৰিৱাৰ্ড ৰেশিও হেতু হল 1:1.5 ৰ ভিতৰত 1:1 ৰ পৰা 1:1 বা 1.5 ৰ ভিতৰত মই হিমানটোত কৰিলে মোৰ হাই একুৰেসি হয় আৰু মই যেতিয়া হাই সব দুটা বস্তুৱে লাগে ট্ৰেডিংত না হাই একুৰেসি না হেভি ৰিস্ক ৰিৱাৰ্ড নহলে 1:4 1:5 1:6 ত কাম কৰিব লাগিব নতুবা 1:1 ত কাম কৰিলে আপুনি হাই একুৰেসি লাগিব মোৰ যেহেতু ট্ৰেডটো বা মোৰ ফেইল নহয় হেতু এটা ট্ৰেডিং সেটআপটো খুব কম ফেইল হয় মানে মাহেকত হাইয়েস্ট যদি ফেইল হয় দুবাৰ তো তিনিবাৰ হয় হেতুৱে মই এডভান্টেজ উঠাও যে মই কি কৰো মই কৰো যে প্ৰফিট লাগিলে মু কমকে হক কিন্তু গ্ৰীনত থাকিম মই প্ৰফিট হক হেতু ষ্ট্ৰেটেজি আৰু মই মাৰ্কেটত মই বহু সময় বহি নেথাকো মই বহু সময় চাইও নেথাকো মই প্ৰায় যেতিয়া মই মাৰ্কেটত একদম সঠিক মোৰ সেটআপৰ মতে এন্ট্ৰিটো পাও মই তেতিয়া এন্ট্ৰি লও আৰু ওয়েট কৰি পিনি মোৰ ৰিস্ক একদম কম থাকে মোৰ ৰিস্কটো একেবাৰে কম থাকে মই যেতিয়া ৰিস্কটো চাও যে একেবাৰে কম আছে কম থকা লগালক মই মোৰ নিজৰ প্ৰফিটটো বুক কৰিবলৈ চেষ্টা কৰো বৰ্তমান 126 টা সাবস্ক্ৰাইবাৰ মোৰ চেনেলটোত আহি হৈছেহি আপোনালোক সকলোকে কৈছো যদি মোৰ ভিডিওটো চাই লাইক কৰিব আপোনালোকে কমেন্টও কৰিব তেতিয়াহে সাহস পাম আৰু পুনৰবাৰ আজি মোৰ পিএনএল টো 35838 জুৱাকালি মই 68000 সামথিং মই জুৱাকালি প্ৰফিট কৰিছিলো কিন্তু মই ইয়াত আপোনালোকৰ আগত মই ট্ৰেডটো বিষয় এক্সপ্লেইন নকৰিলো কাৰণ মই বিচৰা নাই যে আপোনালোকে এতিয়া প্ৰথম বহুতো বিগিনাৰ্স আহিছে তেওঁলোকে প্ৰসেছত ফোকাসে নকৰিব তেওঁলোকে অকল প্ৰফিটত ফোকাস কৰিব হেগানে মই আজি এই ভিডিওটো নবনাওকে বনাইছো কাৰণ মই আজিও ইমানটো প্ৰফিট মই দেখাবলৈ মোৰ মন নাই কাৰণ কেলে সকলোৱে এতিয়া প্ৰফিটৰ ওপৰত ইন্টাৰেস্টেড হৈ যাব প্ৰসেছৰ ওপৰত কোনো গুৰুত্বই নিদিব মই হেকানে মানে আপোনালোকক প্ৰসেছৰ ওপৰত গুৰুত্ব দিব লাগিব ওৱান টাইম স্কিল আপোনালোকে শিকিলক লাইফ টাইম আৰ্ন কৰিব পাৰিব লাইফ টাইম ইনকাম কৰাৰ আৰু ষ্টক মাৰ্কেটত ইমান টকা নালাগে নহয় আজি মই 500 কোয়ান্টিটি মানে মই আজি 20 লট বাই কৰিছিলো কাৰণ মোৰ সিওৰ শৰ্ট আছিল কাৰণ মোৰ হেতু এখিনি মোৰ অভিজ্ঞতা আছে মই কেতিয়া কিমান কোয়ান্টিটি লব লাগে আপোনালোকে 20 লট নালাগে তো আপোনালোকে 1 লটত লওক আৰু 1 লট কিনিবলে কিমান লাগে 1 লট কিনিবলে মিনিমাম 10 পৰা 15000 ভিতৰত লাগে বা 5000 পৰা 12-13000 ভিতৰত 1 লট লাগে আৰু 1 লটত যদি আপোনালোকে প্ৰফিট যদি আপোনাৰ দিনে যদি 1000 টকাও হয় তেনে হলে যথেষ্ট টকা ইমানটো টকাটো আপোনালোকে ধুনিয়াকৈ ষ্টক মাৰ্কেটত ট্ৰেডিং কৰিব পাৰে ট্ৰেডিং কৰিবলৈ পইচা নালাগে ট্ৰেডিং কৰিবলৈ আপোনালোকে প্ৰসেছটো জানিব লাগিব ট্ৰেডিং কৰিবলৈ আপুনি প্ৰসেছৰ স্কিল জানিব লাগিব ধন্যবাদ আপোনালোক সকলোকে মোৰ এই চেনেলটো বনি থকাৰ বাবে ধন্যবাদ জনালো সকলোকে আকৌ এবাৰ শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনালো থ্যাংক ইউ